এই মুহূৰ্ত মই উগ্ৰতাৰ উপস্থিতি আছোঁ উগ্ৰতাৰ মোৰ লগত যিহেতু প্ৰাক্তন বিধায়ক নলবাৰী বিধায়ক অশোক শৰ্মা আছে অশোক শৰ্মা পূজা অৰ্চনাকৈ ওলাই আহিছে আৰু এই মুহূৰ্তত তেখেতক আমি কথা পাতিব আমি সনাতনী হিন্দু সংস্কৃতিত বিশ্বাসী আৰু যিকোনো ভাল কাম কৰিবলৈ যোৱাৰ আগত আমি ভগৱানক সেৱা জনাওঁ আৰু সেই উদ্দেশ্যেৰেই মই আজি প্ৰথমতে মা কামাখ্যাৰ দৰ্শন কৰি আশীৰ্বাদ বিচাৰিছোঁ আৰু মনত এটা সংকল্প লৈ আহিছোঁ আৰু মা উগ্ৰতাৰা মন্দিৰতো আহি মোৰ যিটো মানস সেইটো তেওঁৰ ওচৰত প্ৰকট কৰিছোঁ আৰু আগন্তুক দিনত মই যিহেতু এটা নতুন ৰাস্তাৰে যাব ওলাইছোঁ সেই ৰাস্তাত যাতে মোক মায়ে আশীৰ্বাদ দিয়ে সেই উদ্দেশ্যেৰে মই ইয়ালৈ আহিছোঁ নতুন ৰাস্তা বা সংকল্প কি হ'ব আপোনাৰ মই ইমান দিনেই যিটো দলত সেৱা দি আহিছিলোঁ অৰ্থাৎ ভাৰতীয় জনতা পাৰ্টীৰ পৰা মই অচিৰে অব্যাহতি ল'ম আৰু ইয়াৰ পিছত মই অন্য এটা ৰাজনৈতিক দললৈ গতি কৰিম গতিকে এই যাত্ৰাপথত মই জানো মোৰ বিভিন্ন অসুবিধাৰ সৃষ্টি বিভিন্নজনে কৰিব কিন্তু মাৰ আশীৰ্বাদ পালে এই সকলোবিলাক অতিক্ৰম কৰি মই ৰাইজৰ মাজলৈ এনেদৰে থকাৰ এটা শক্তি পাম কোন দলত চৰ্চা চলি আছে আৰু সেইবিলাক নিশ্চিত হৈছে কিন্তু মই এই পবিত্ৰ ভূমিত এটা ধৰ্মীয় শক্তিপীঠত যিহেতু আছোঁ মই এই বিষয়ে আৰু বিশেষ নকওঁ কাৰণ মন্দিৰত সকলো কথা ক'লে মন্দিৰ কৰ্তৃপক্ষও বেয়া পাব পাৰে আৰু ভগৱানেও বেয়া পাব পাৰে যিহেতু মই এটা আশীৰ্বাদ বিচাৰি আহিছোঁ গতিকে আপোনালোকে নিশ্চয় জানিছে বা দেখিছে মই কিমান যন্ত্ৰণাময় এটা অৱস্থাত আছোঁ আৰু সেই অৱস্থাৰ পৰা যন্ত্ৰণাময় অৱস্থাৰ পৰা পৰিত্ৰাণ বিচাৰিয়ে মই মাৰ আশীৰ্বাদ বিচাৰি আহিছোঁ কংগ্ৰেছত আটাইকে যোগদান কৰিব বুলি এটা চৰ্চা চলিছে গোটেই কথাখিনি চৰ্চা চলি আছে আৰু নিশ্চিতভাৱে সকলো কথা কৈছোঁ কিন্তু ইয়াত পুনৰ আৰু মই নকৰোঁ এইটো পীঠস্থান কাৰণ মানে চলিত মাহতে হয় বিজেপিত ত্যাগ কৰাটো কথা হয় সেইবিলাক খাটাং হৈছে আৰু নালাগে চলিব সকলো ধৰণৰ চেষ্টা চলিব কাৰণ যেতিয়া ধান এডৰাত গৰু এজনীয়ে ধান খাই থাকে ৰাস্তাৰে যোৱা প্ৰকৃত মানুহ হ'লে সি গাড়ীখন ৰখি চাইকেল বা স্কুটি যি যি যায় ৰাখি গৰুটোক তাৰ পৰা আঁতৰ কৰি দিয়ে কাৰণ সেই শস্যৰ দ্বাৰাই আমাৰ পেটৰ ভক নিৰূপণ নিৰাময় কৰে যদি সেই শস্য দ্বাৰা নষ্ট হয় তেনেহ'লে সকলোৰে ক্ষতি হয় আজি আমাৰ তেনেকুৱা এক অৱস্থা হৈছে আমি যিটো সংগঠন কৰি আজি এই পৰ্যায়লৈ আনিছোঁ সেইটোত কেইজনমান ব্যক্তিৰ সাঁতোৰাৰ চেপাত মানে নিশেষ প্ৰায় হবলৈ ধৰিছে গতিকে ইয়াৰ উদ্ধাৰৰ কাৰণে সকলোৱে চেষ্টা কৰিব গতিকে এইবিলাক কথা আজি নকওঁ যিহেতু এইটো পীথস্থান পৰৱৰ্তী সময়ত আপোনালোকৰ ৰমেন ডেকা কথা হৈছে যিটো আপোনাৰ ডেকা সাংসদ সাংসদৰ প্ৰাক্তন সাংসদ তেওঁ এতিয়া যিহেতু বিজেপিয়ে কিন্তু চেষ্টা চলাইছে এইবিলাক মই হয়তো কালি ক'ব পাৰো এই আজি এতিয়া ইয়াত নকওঁ আপোনালোকে এইখিনি মোক আজিৰ কাৰণে ক্ষমা কৰিব